নমস্কাৰ মই নৱজিতে এই মুহূৰ্তত এটা আজব ঘটনা লৈ আহিছোঁ এই ঘটনাটো সংঘটিত হৈছে অসমতে আপুনি শিক্ষক হ'ব বিচাৰে নেকি যদি আপুনি শিক্ষক হ'ব বিচাৰে তেতিয়াহ'লে আপোনাৰ কাৰণে এই ভিডিঅ'টো অতি গুৰুত্বপূৰ্ণ আপোনালোকে নিশ্চয় শুনা পাইছে যে মাতৃপুত্ৰই চাকৰি কৰে কিন্তু মাতৃৰ জন্মৰ দুবছৰ পিছত পুতেকৰ জন্ম হয় এনেকুৱা এটা ঘটনা অসমত সংঘটিত হৈছে এইখন অসমতে সংঘটিত হৈছে আপুনি হয়তো ঠিকেই শুনা পাইছে কিন্তু এইখন অসমতে সেই মাতৃপুত্ৰই চাকৰি কৰে অকল এয়াই নহয় আপুনি শিক্ষকৰ চাকৰি বিচাৰি হয়তো আপোনাৰ বয়স পাৰ হৈ গৈছে কিন্তু এইখন অসমতে 16-17 বছৰ বয়সত চাকৰি পায় আপুনি শুনিলে হয়তো আচৰিত হ'ব আপোনাৰ যদিহে বয়স পাৰ হৈ গৈছে আপুনি কৈ আছে যে বয়সৰ সময়সীমা বৃদ্ধি কৰি দিব লাগে কিন্তু আপুনি কোৱা নাই যে আপোনাৰ কম বয়সত চাকৰি লাগে বুলি আপুনি কোনো কোৱা নাই কিন্তু এইসকল প্ৰায় 25খনমান শিক্ষকে কিন্তু সেইটো বিচৰা নাছিলে তেওঁলোকক অতি সোনকালে চাকৰি লাগে মানে 15-16 বছৰ বয়সত তেওঁলোকক চাকৰি লাগে এইসকল শিক্ষকক বলক আমি এতিয়া কোনসকল শিক্ষকে এই চাকৰি বিচাৰিছিলে আপোনালোকে এবাৰ চাই লওক ভিডিঅ'টো মাতৃ প্ৰণতি গোৱালাৰ জন্ম 1970 চনত পুত্ৰ নীলমণি গোৱালাৰ জন্ম 1972 চনত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মজিয়াত উন্মোচিত ৰাজ্যৰ শিক্ষা বিভাগত সংঘটিত কেলেংকাৰীৰ ভয়ানক তথ্য মাতৃ প্ৰণতি গোৱালাৰ মাত্ৰ 2 বছৰ বয়সতে জন্ম লাভ কৰা নীলমণি গোৱালা এতিয়া ৰাজ্যৰ ব্যাগুম শিক্ষা বিভাগটোৰ এজন সন্মানীয় শিক্ষক মাতৃ প্ৰণতি গোৱালাও এগৰাকী সন্মানীয় শিক্ষয়িত্ৰী কথাবোৰ শুনিলে হয়তো আপোনাৰ চকু কপালত উঠিব কিন্তু শিক্ষা বিভাগৰ কাগজে পত্ৰই এয়াই সত্য ৰব ইয়াতে শেষ হোৱা নাই শিক্ষা বিভাগৰ কলংকৃত কাহিনী এই এডমিট কাৰ্ডখনলৈ মন কৰক বিদ্যানাথ দৰিক নামৰ শিক্ষকজনৰ এডমিট কাৰ্ড 1981 চনৰ কিন্তু তেওঁ মেট্ৰিক পাছ কৰা প্ৰমাণ পত্ৰখন 1980 চনৰ অৰ্থাৎ মেট্ৰিক ইয়াৰ আগতেই উত্তীৰ্ণৰ প্ৰমাণ পত্ৰ লাভ কৰিছে বিদ্যানাথ দৰিক নামৰ এগৰাকী শিক্ষকে এই কথা সকলোৱে জানে যে 18 বছৰ বয়সৰ তলৰ কোনো লোককে আমাৰ দেশত চৰকাৰী চাকৰি দিয়া নহয় কিন্তু ৰাজ্যৰ শিক্ষা বিভাগে 15 বছৰ অথবা 16 বছৰ বয়সতো শিক্ষকৰ চাকৰিত মকৰল কৰে সুনু দাস নামৰ এই শিক্ষয়িত্ৰীগৰাকীৰ জন্মৰ তাৰিখ 7-2-1975 এইখন তেওঁৰ চাকৰিৰ নিযুক্তি পত্ৰ 1991 চনৰ 14 ছেপ্টেম্বৰত চাকৰিত যোগদান কৰিছিল তেওঁ অৰ্থাৎ মাত্ৰ 16 বছৰ বয়সতে শিক্ষকৰ চাকৰিত তেওঁ যোগদান কৰিছিল একেই ঘটনা বিজিত শইকীয়া নামৰ শিক্ষকজনৰ ক্ষেত্ৰতো মাত্ৰ 16 বছৰ বয়সতে শিক্ষকৰ চাকৰিত যোগদান কৰিছিল বিজিত শইকীয়াই কিন্তু নিযুক্তিৰ বাবে প্ৰকাশ কৰা বিজ্ঞাপনত স্পষ্টকৈ উল্লেখ আছিল যে প্ৰাৰ্থীৰ ন্যূনতম বয়স 18 বছৰ হ'ব লাগিব এইকেইজন শিক্ষকৰ কাহিনী এটা মাত্ৰ উদাহৰণহে চৰাইদেউ শিৱসাগৰ আৰু যোৰহাট জিলাত প্ৰায় 2500 শিক্ষকক এনেদৰেই অনিয়ম আৰু অনীতিৰে নিযুক্তি দিয়া হৈছিল 1990 চনৰ পৰা 2000 চনৰ ভিতৰত নিযুক্তি দিয়া হৈছিল এইসকল শিক্ষকক শেহতীয়াভাৱে এই বিয়াগুম কেলেংকাৰী তথ্য উন্মোচিত হৈছে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ মজিয়াত এই কেলেংকাৰীৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ত দাখিল কৰা হৈছিল এখন লেখ আবেদন আবেদনত স্পষ্টকৈ উল্লেখ কৰা হৈছে কেনেদৰে এনে অনিয়মৰ মাজেৰে চাকৰি লৈ 2500 শিক্ষকে এতিয়াও নিয়মীয়াকৈ দৰমহা লৈ আছে ৰাজকোষৰ পৰা উল্লেখযোগ্য যে গোচৰটোৰ শুনানি গ্ৰহণ কৰি গুৱাহাটী উচ্চ ন্যায়ালয়ে ৰাজ্যৰ শিক্ষা বিভাগ গৃহ বিভাগ আৰু অসম আৰক্ষীলৈ জাননী জাৰি কৰিছে সংশ্লিষ্ট কেউটা পক্ষই এতিয়া শপতনামাত কি তথ্য সন্নিৱিষ্ট কৰে সেয়া হ'ব লক্ষণীয়